হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল এণ্ড ফেচবুক পেজ। মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক কেনে আছে বাৰু? সকলো ভালে আছে নহয়? ময়ো ভালে আছোঁ। আপোনালোকো ভালে থাকক, সুস্থ থাকক, কুশলে থাকক, তাৰে কামনা কৰি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। আজি ভিডিঅ'টোৰ মাজলৈ যাওঁ বলক। দেখিছেনে কচু শাক ভালকৈ ধুই কৰি লৈছোঁ। কচু শাক ক'লা কচু আৰু বগা কচু দুয়োটা মিক্স কৰি লৈছোঁ। আৰু কচু শাক স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী আপোনালোকে হয়তো গম পায়। আৰু কিছুমানে হয়তো মচুৰ দাইল, আলু এনেকৈ দিও বনাই খায়। ময়ো তেনেকৈ বনাই খাওঁ, মাছৰ মাথা দিও বনাই খাওঁ। আজি অকণমান বেলেগ এটা ষ্টাইলত কচু শাক ট্ৰাই কৰিম বুলি ভাবিছোঁ। আপোনালোকে শেষলৈকে ভিডিঅ'টো চালে নিশ্চয় গম পাব। এইখিনি হৈছে জালুক পিচি লৈছোঁ। মই গোটা জালুক আনি থোৱা আছিলে, ভালকৈ ধুই কৰি শুকুৱাই থোৱা আছিলে, সেইখিনি মই মিক্সিত দি লৈছিলোঁ। তাৰপিছত এটা লৰু পিঁয়াজ, তাৰপিছত সম্পূৰ্ণ এটা লৈছোঁ নহৰু, ফুটকেইটা আঁতৰাই লৈছোঁ, ধুনীয়াকৈ ধুই পখালি লৈছোঁ। তাৰে এটা আজি ৰেচিপি আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে নিশ্চয় গম পাব মইনো কেনেকৈ বনাওঁ। আৰু আহকচোন ভিডিঅ'টো শেষলৈকে চাওঁ। আপোনালোকে যিসকলে মোৰ ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাই থাকে তেখেতলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকলে মোৰ ভিডিঅ'ত নতুন হয় তেখেতলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যিসকলে ফেচবুকত চাইছে প্লিজ ফেচবুক পেজটো ফ'ল' কৰি ল'বলৈ নাপাহৰিব। তাৰপিছত পিঁয়াজখিনি আৰু যিখিনি নহৰু আছিলে সেইখিনি ভালকৈ কাটি কৰি ল'লোঁ। আৰু মই খুন্দনাত খুন্দি লোৱা নাই, নহৰুখিনি বা মিক্সিটো দি লোৱা নাই। মই সৰুকৈ কাটি লৈছোঁ। তাৰপিছত এখন কেৰাহী পাতি দিলোঁ, কেৰাহীত তেল দি দিলোঁ। আপোনালোকে বস্তুখিনি অনুমানটো কৰি তেলখিনি দিব। মই বস্তুখিনি ঘৰখনৰ মানুহখিনিয়ে খাব পৰাকৈ লৈছোঁ। আৰু তাৰপিছত তেল দিলোঁ, নহৰু দিলোঁ, পিঁয়াজ দিলোঁ। এইখিনি ভালকৈ ভাজিম। এতিয়া ভালকৈ অলপ সময় ভজাৰ পিছতহে মই ব্যৱহাৰ কৰিম কচু শাক। আৰু ইয়াত যি বস্তু দিম সেইখিনি আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চাই থাকে গম পাব। অকণো স্কিপ নকৰি ভিডিঅ'টো চাব বুলি আশা ৰাখিলোঁ। আৰু আপোনালোকৰ মৰম আশীৰ্বাদবোৰ এনেদৰে দি যাব তাৰ কাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ। আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকে তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু মোৰ নেক্সট ভিডিঅ' আহি আছে, বেলেগ ভিডিঅ'। আপোনালোকে ৰেচিপি ভিডিঅ'সমূহ পাই থাকিব। আৰু ঘৰত যেনেদৰে জুইত বনাই খাওঁ আৰু গেছত কেনেদৰে বস্তুবোৰ ধুনীয়াকৈ বনাই আপোনালোকলৈ আগবঢ়াওঁ আপোনালোকে হয়তো গম পাইছেই আৰু নিশ্চয় গম পাব। মই আৰু নেক্সট ভিডিঅ'ত বেলেগ এটা ৰেচিপি লৈ আহি আছোঁ, শাকৰ ওপৰতে ৰেচিপি। আপোনালোকে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আৰু এয়া দেখিছেনে ধুনীয়াকৈ পিঁয়াজ আৰু নহৰুখিনি ভাজি আছোঁ। ভজাৰ পিছত অকণমান ৰঙা হোৱাৰ পিছতে মই ইয়াত নিমখ হালধি ব্যৱহাৰ কৰিম। বস্তুখিনি অনুমানটো আপোনালোকে কৰি ল'ব, তাৰপিছত আপোনালোকেও ব্যৱহাৰ কৰিব পাৰিব। এয়া দেখিছেনে হালধি দি দিছোঁ অলপমান। মই প্ৰায়বোৰ বস্তু তেলতে দিওঁ। তেলত দিলে বস্তুটোৰ গোন্ধ আৰু সোৱাদটো বহুত ধুনীয়া এটা আমেজ আহে, বহুত সোৱাদযুক্ত হয় তেলত দিলে। আপোনালোকে যদি তেলত নিদিয়ে তেলত দি খাবচোন, তেলত দিলেও বহুত ভাল হয়। আৰু এয়া ধুনীয়াকৈ অনুমানটো কৰি মই নিমখ হালধি দি ল'লোঁ। আপোনালোকেও দিব পাৰিব তেনেদৰে, আপোনালোকে দি ল'ব। মই কচু শাকখিনি যেনেদৰে অকণমান বেছি সৰু নকৰিলোঁ, অকণমান বাছোঁতে চুচ গুচাওঁতে আপোনালোকে কচু শাকৰ চুচটো গুচাইনে কচু শাকখিনি অনাৰ পিছত ভালকৈ চুচখিনি গুচাই ল'লে খাবলৈ ভাল হয়। তাৰপিছত মই বেলেগকৈ আকৌ কাটি নল'লোঁ। আৰু কচু শাক কাটা আৰু বচাৰ সময়ত বহুত হাতখিনি খজুৱাই, বহুত বেছি খজুৱাই। সেইবাবে ইমানখিনি মই কাটা নাই, এনেও কমি যাব আৰু ভালকৈ সিজি যাব। ইয়াত দেখিছেনে মই ধুনীয়াকৈ এতিয়া লৰাই কৰি লৈছোঁ। লৰাই কৰি লোৱাৰ পিছত এটা বহুত ধুনীয়া বস্তু ইয়াত মই ব্যৱহাৰ কৰিম, আপোনালোকে চাই থাকিলে নিশ্চয় গম পাব দেই। আৰু ইয়াত দেখিছেনে ভালকৈ লৰাই কৰি ল'লোঁ। লৰাই কৰি লোৱাৰ পিছত মই 15 মিনিটমান এনেকৈ লৰাই মেলি ভাজিম। ভাজাৰ পিছতে আকৌ মই কাঁহী এখন দি ধুনীয়াকৈ ঢাকি থৈ দিম। যেতিয়া পমি যাব তেতিয়া ধুনীয়াকৈ আকৌ অলপমান সময় ভাজিম, একেবাৰে শুকান কৰি পেলাম ভাজি। আপোনালোকে এনেদৰে খায়নে বাৰু? যিসকলে খায় কমেণ্ট এটা কৰিব, যিসকলে নাখায় এবাৰ ট্ৰাই কৰি চাবচোন, কেনেকুৱা পাই জনাব। ইয়াত আৰু এটা বস্তু দিম, সেইটো হৈছে জালুক। এইখিনি মই জালুক অকণমান সৰহকৈ দিম, চাব দেই। এতিয়া এয়া দেখিছেনে এচামুচ দিলোঁ, তাৰপিছত আৰু অলপমান দি দিম। জালুক সৰহ হ'লে জালুকীয়াৰ দৰে হয়, খাবলৈ বহুত বেছি ভাল হয়। ইয়াত মই মচুৰ দাইল ব্যৱহাৰ কৰা নাই, আলু ব্যৱহাৰ কৰা নাই, অকল কচু শাক আৰু জালুক ব্যৱহাৰ কৰিছোঁ, আদা নহৰু। তাৰপিছত পিঁয়াজ দিছোঁ ধুনীয়াকৈ। এয়া দেখিছেনে নিমখ হালধি দি এনেদৰে খালেও এটা বেলেগ ধৰণৰ আমেজ আহে। কচু শাক মই মাছৰ মাথাৰ লগতো খাওঁ, বেলেগকৈ জালুকীয়া খাওঁ, আলু মচুৰ দাইল দি জালুক দিও খাওঁ, কিন্তু এনেদৰে খাই তেনেকৈ নাপাওঁ। তথাপিতো আজি মনটোতে ভাবিলোঁ এনেদৰে খাই চাওঁচোন। যিসকলে কচু শাক খাই বেয়া পায় এনেদৰে এবাৰ ট্ৰাই কৰিবচোন, খাই বহুত বেছি ভাল লাগে। অলপ সময় ভজাৰ পিছতে আকৌ দেখিছেনে এয়া ধুনীয়াকৈ পমি গ'ল। পমি যোৱাৰ পিছতে আকৌ অলপমান সময়
পানীখিনি শুকাবলৈ দিম। যিহেতু কচু শাকৰ পৰা এটা পানী ওলাই যায়, শুহি যাব লাগিব সেইখিনি পানী। মই অলপমান টাইম ভাজিম, আপোনালোকক দেখাম বাৰু। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিলে হয়তো দেখা পাব। আৰু অলপমান সময় ভজাৰ পিছত তেতিয়া এয়া দেখিছেনে, একেবাৰে পানীখিনি শুকাই গৈছে। আৰু মই এতিয়া লৰাই দিম, আৰু বেছি সময় নালাগে আৰু। এয়া দেখিছেনে, ভালকৈ ভাজি কৰি লোৱাৰ পিছতে ৰেডি হৈ যাব এতিয়া আজি কচু শাক আৰু জালুকৰ ৰেচিপি। আপোনালোকে এনেকৈ ট্ৰাই কৰিব দেই। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ দিছোঁ আপোনালোকক। এয়া দেখিছেনে, আজি খাব পৰা হ'ল। তথাপিতো অকণমান আৰু পানী ওলাইছে নেকি চাইছোঁ। পানী থাকিলে খাবলৈ বেয়া হয়, যিহেতু একেবাৰে শুকান হৈ গ'লে খাবলৈ ভাল হয়। আৰু সেইবাবে কৈছোঁ, কমি গ'লে বহুত অকণমান হৈ যায়। সেইকাৰণে নিমখ হালধিটো দিওঁতে আপোনালোকে পৰিমাণটো অনুমান কৰিব দেই। আজিৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকো ভালে থাকক, সুস্থ থাকক, কুশলে থাকক। আৰু আজিৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। শেষত এটা কমেণ্ট কৰিব আপোনালোকে ভিডিঅ'বোৰ ক'ৰ পৰা চাই থাকে। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আকৌ নেক্সট এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। বাই বাই সকলোকে। আকৌ নেক্সট এটা ভিডিঅ' লগ পাম দেই সকলোকে। আপোনালোকে ভিডিঅ'বোৰ কণ্টিনিউ কৰি গৈ থাকিব, তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু ভিডিঅ'টো শেষলৈকে চালে তাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। আজিলৈ আহিছোঁ, ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ।